মই আনি কাকজান টি ষ্টেটৰ পৰা নাহৰপতিক উদ্ধাৰ কৰি আনিছিলে। আনোতে তাৰ কমাটোছ কণ্ডিশ্যন মুখাটো কিবাকৈ চলি আছে। আমি যেতিয়া ক্লিনিকেল এক্সামিনেশ্যন কৰিলোঁ তেতিয়া পিঠিত এটা 10-12 ইঞ্চিমানৰ এটা ডিপ কাট যোনটোৱে তাৰ স্পাইন ফ্ৰেকচাৰ কৰি দিছে। এই স্পাইন ফ্ৰেকচাৰ হোৱাৰ কাৰণে মানে ৰেস্পিৰেটৰী ডিষ্ট্ৰেছ আছিলে আৰু কাৰ্ডিয়াক ডিষ্ট্ৰেছ আছিলে। লগতে মেটাটাৰছাল ভৰিটো দাগ অপিয়াইছে যোনটোৰ কাৰণে ভৰিৰ কেইটামান ফ্ৰেকচাৰ হৈছে। সেনেকুৱা চিচুৱেশ্যনত আৰু আমি ৰাতি মাজৰাতিলৈকে ট্ৰাই কৰিলোঁ কাৰণ আমি ইয়াতে 8:30 মানত পাইছিলোঁ নাহৰপুটিটো। আমি গোটেই চেষ্টা কৰিলোঁ কিন্তু সেনেকুৱা চিচুৱেশ্যন ইজ প্ৰগ্নছিছ বহুত গ্ৰেভ, মানে এনেকুৱা ফ্ৰেকচাৰ, স্পাইনৰ ফ্ৰেকচাৰ, যাত স্পাইনৰ ভিতৰত যোনটো আপোনাৰ স্পাইনেল কৰ্ড থাকে সেইটোও ফ্ৰেকচাৰ হৈছে, তাৰমানে কিবাকৈ উশাহটো চলি আছিল। তাত চেষ্টা কৰিলোঁ, মাজৰাতি ঢুকাই থাকিলে আৰু চিনবিলাক আৰ্টিফিচিয়েল, মানুহে ডাইৰেক্ট ঘপোৱা চিন যেন লাগে। মানুহ সজাগ হোৱাৰ প্ৰয়োজন আছে। মানুহ সজাগ মানে কি কওঁ, আমাৰ আশে পাশে যি জন্তু আছে, বনৰীয়াই হওক বা ঘৰচীয়াই হওক, যি জন্তু আছে আমাৰ আশে পাশে, সেইবিলাক আমাৰ নিজৰ বুলি ভাবিব লাগিব। নাভাবিলে এনেকুৱা ইনচিডেণ্টছবিলাক হ'ব আৰু লাহে লাহে জন্তুবিলাক লুপ্ত হৈ যাব। মানুহ মৰিয়নিতে বাৰে বাৰে এনে ঘটনা কিয় হয়? মৰিয়নি বুলি পাৰ্টিকুলাৰলি নকওঁ, কিন্তু আমি যিহেতু দেখোঁ যোৰহাট, গোলাঘাটে হওক, য'তে হওক, আগতে আমাৰ ট্ৰেণ্ড আছিলে যে আমি ৰেস্কিউ এটা ওলাই বাঘ দেখে মানুহে আমি যাওঁ ফিল্ডলৈকে, কাৰণ বাঘটোতো এনে হাত লগোৱা বস্তু নহয়, এনেকুৱা বস্তু যোনটো হাতেৰে উঠাই মানুহে গাড়ীৰ ভিতৰত উঠাই পিছপিনি লৈ আহে, সেনেকুৱা বস্তু নহয়। সেইটো আমি ট্ৰাংকুলাইজ কৰোঁ, ট্ৰেপ কৰোঁ, তাৰপিছত তাক আকৌ ভাল জেগাত এটা ৰিলিজ কৰোঁ য'ত আকৌ সি মানে সুবিধাজনক ঠাইত য'ত সি থাকিব পাৰোঁ। কিন্তু এতিয়া ট্ৰেণ্ড এনেকুৱা হৈছে যে এনেকুৱা অৱস্থাত কালি যেনেকুৱা আনিলে গাড়ীত চিধাই খোলাই লৈ আহিছে, বাঘটো পৰি আছে উশা অৱশ হৈ, তাৰ আগতে মানে তাৰ কামটো হৈয়ে গৈছিলে, দাঁত দুটাৰে ঘপিয়াই দিছিলে মানুহ, সেইটোৱে।